প্ৰথমে প্ৰেম, তাৰ পিছত প্ৰবঞ্চনা, শেষত তালিবানী শাস্তি। চাওকেই কিহৰণকাৰী দৃশ্য, পথত চুচৰাই চুচৰাই বৰ্বৰ নিৰ্যাতন, অসহায় যুৱতী। ঘটনাৰ স্থান ধুবুৰীৰ বগুলামাৰী, কিন্তু কিয়? আব্দুলাৱাল বিয়া হৈছে নেকি? না, একেলগে আছিলে নেকি আপুনি? হয়, এক ৰুমে আছিলাম দুই বছৰ সিজুবাৰী। তাৰপৰা আইচি অহাৰ পৰা কয় আমি হাৰিয়ানা, চল হাৰিয়ানা যাম। আমি কৈছো না হাৰিয়ানা যাম কে, আমি তোমাৰ ঘৰে আইচি তোমাৰ ঘৰে থাকো তোমাৰ লগে। কয় না আমি হাৰিয়ানা থাকি হাৰিয়ানা থাকবি আমাৰ লগে। পৰা আমি কৈছো মাইছৰ কাছে শুনছি, মাইছে কৈছে ধৰা চেৰি বিক্ৰী কৰ, নিয়ে বিক্ৰী কৰি দিব। পৰা আমি যাই নাই দেখে, ওৰা অগ ঘৰৰ বাপ ভাই সবাই মিলা, ভাই বৌ সবাই পৰিয়ালৰ যত মানুহ সবেই মিলা, আমাৰ চেচৰাই চেচৰে ৰাস্তা মধ্যে ফালাই চেচৰে চেচৰে মাৰছে। দুবছৰ পূৰ্বে এই যুৱতীগৰাকীক প্ৰেমৰ জালত পেলাইছিল এইটো লম্পট আব্দুলাৱালে। দুবছৰে গুৱাহাটীৰ সিজুবাৰীৰ ভাড়াঘৰত একেলগে আছিল দুয়ো। বিয়াৰ প্ৰলোভনেৰে আব্দুলে যুৱতীগৰাকীৰ সৈতে গঢ়িছিল অবৈধ সম্পৰ্ক। আব্দুলৰ প্ৰেমত হাবুডুবু খাই নগদ ধনৰ উপৰি এখন ই ৰিক্সাও কিনি দিছিল যুৱতীয়ে। কিন্তু হঠাৎ প্ৰেমিকাক ভাড়াঘৰতে এৰি মুম্বাইলৈ পলায়ন আব্দুলাৱালৰ। কিন্তু শেহতীয়াকৈ আব্দুল মুম্বাইৰ পৰা আহি ঘৰত থকাৰ খবৰ পাই যুৱতীগৰাকী উপস্থিত হয় ধুবুৰীৰ আব্দুলৰ ঘৰত, আৰু তাতেই প্ৰেমিক তথা প্ৰেমিকৰ পৰিয়ালৰ লোকে যুৱতীক চলালে এই অকথ্য নিৰ্যাতন। বৰ্বৰভাৱে মাৰধৰ কৰি বহুদূৰ চুচৰাই আনি ৰাস্তাৰ কাষত পেলাই থৈ যায় দুৰ্ভগীয়া যুৱতী। অৱশেষত এই জঘন্য কাণ্ডৰ সন্দৰ্ভত নিৰ্যাতিত যুৱতীগৰাকী কাষ চাপে গৌৰীপুৰ আৰক্ষীৰ। কিন্তু এজাহাৰ দাখিলৰ পিছতো অভিযুক্তক আটক নকৰিলে আৰক্ষীয়ে। বগলামাৰীত চেচৰাই চেচৰাই পাণবাৰী নি আহিছে। পাণবাৰী অহাৰ পৰাই আমাৰ পানী চানী খাই খোৱাৰ পৰা হুচ হৈছে। মানুহে জিজ্ঞেস কৰিছে গৌৰীপুৰ থানা কোনো, তাৰপৰা থানা মোবাইলটা থানাত জমা দিছে, কিন্তু পইচা পাতি বেগ চেগ জমা দিয়া নাই, না কৰা নাই। সম্প্ৰতি দুৰ্ভগীয়া যুৱতীগৰাকীয়ে বিচাৰিছে ন্যায়। এই ক্ষেত্ৰত গৌৰীপুৰ আৰক্ষীৰ ভূমিকাহে হ'ব লক্ষণীয়। ধুবুৰীৰ পৰা ৰাজীৱ শৰ্মাৰ ৰিপৰ্ট, এনকে টিভি।